অসমৰ বিভিন্ন ঠাইৰ লগতে বজালি অঞ্চললৈ উন্নয়নৰ বাৰ্তা কঢ়িয়াই আনিছে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে। ছাৰে আহি পাইছে, সৌতাত ভাষণ প্ৰদান কৰি আছে, আমি শুনোগৈ ভাষণ তেখেতে বা কি কৈছে অলপ। সেইখিনিত গাড়ী জাম লাগি গৈছে। বিকাশ যাত্ৰা সেইফালে ভিতৰলৈ সোমাব পাৰিম, বৰফ চাওঁ। বজালি উন্নয়ন খণ্ডৰ অন্তৰ্গত মানিকপুৰ মগুৰীয়া পাতাচাৰ কুচি বৰভালুকী বালিপাৰা আৰু হাতী সামুকা বাদৰঘাট গাঁও পঞ্চায়তত ৰাষ্ট্ৰীয় গ্ৰাম আৰু কুষ্টিকা মাগুৰি পথ মেৰামতিৰ মুখ্যমন্ত্ৰীৰ প্ৰতিপথ নিৰ্মাণ আঁচনি 2023-24 বৰ্ষৰ অধীনত 31তম ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গীতাহত্তলৈ যোৱা পথ, মৰাপহুমৰাৰ পকী দলঙৰ পৰা নলনা বেলনা যোৱা পথ, কঠালমুৰিৰ পৰা ডংকাৰলৈ আৰু হেমবৰুৱা মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা কঠালমুৰিলৈ যোৱা পথ, চাকলাচুপা নামঘৰৰ পৰা অৰুণোদয় সংঘলৈ যোৱা পথ, কোৱাৰা নামঘৰৰ পৰা কৰ্দৈগুৰি বামাখাটা পথৰ বৰ্ধিত অংশলৈ যোৱা পথ, পাতাচাৰকুচি অঞ্চলী পথৰ পৰা ভাটিউলুৱা গাঁৱলৈ যোৱা পথ, অকয়া সত্ৰলৈ সক্ষম হৈছে মন্ত্ৰী ৰঞ্জিত দাস আৰু খনি তালুকদাৰৰ ভাষণত
বজালি জিলা ঘোষণা করা বা বর্তমান চলি থাকা বিভিন্ন আঁচনির বিষয়েও উল্লেখ করেছে। মই আশা করো যে নতুন জিলা হলেও আমি যান খরচিয়াকৈ পারো এই জিলাখনের যিমানখিনি ইনফ্রাস্ট্রাকচার আমি নির্মাণ করিব লাগে আমি খুব সোনকালে এই ইনফ্রাস্ট্রাকচার সমূহ নির্মাণের দাবি ব্যবস্থা লম আৰু বজালি জিলাত অসমৰ অন্যান্য জিলাসমূহৰ শ্রদ্ধা ৰাইজ আপোনালোকে সকলোৱে বুজি পায় অসমৰ মুখ্যমন্ত্রী মই 2021 চনৰ গভর্নমেন্ট দায়িত্ব লৈছিলোঁ পঁচাত্তরটা বছর দেখালে আর মোর হাতত সময় পালো 2 বছর 8 মাস আমি কোভিডের সঙ্গে যুঁজি পাইছি দুটা বছর আমি কাম করার সময় পাইছি যা দুটা বছর অসমের চারিওফালে বজালি জিলাত বিকাশৰ ধাৰা বিকাশৰ আজি কঠিন কৰিব যাব গৈছে আজি দোকান চকান যাব গৈছে গাড়ী বহুত আহি আছে গাড়ী বহুত আহিছে সব রিজার্ভ আনিছে আর গাঁৱৰ পৰা আহি আছে মানুহ এতিয়াও আছে পরিবেশ ইয়াত মানে উৎসব হয় নাই গেছে মেলা হয়ে গেছে দোকান আহিছে সৰু সৰু আর মামাই আহিছে এখন হেলিকপ্টারত হেলিকপ্টারখন দেখাম ৰব আগত আছে ইয়া চৌখুটির দৃশ্য এইটো হৈছে বজালি খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয় চৌখুটিৰ এইটো মামাই আধা ভাষণ দিয়া হোৱাই নাই মানুহবিলাক যাবই ধৰিছে আৰু সেইখন আছে হেলিকপ্টাৰ সেইখন হেলিকপ্টাৰত আহিছে মামাই এইখন এইখন হেলিকপ্টাৰত আহিছে সেইখানত আহিছে মামাই এইখিনি চৌখুটিৰ চকটো জামাই গৈছে গতিকে এনেকৈ কষ্ট কৰি আহি হ'লেও মানে ভিডিঅ'টো বনাব চেষ্টা কৰিলোঁ যদিহে আপোনালোকে বিজেপিক ভাল পায় চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু যদি ভাল নাপায়ও তথাপিও ছাবস্ক্রাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব থেংক ইউ এতিয়া যাম লাহে লাহে যাম গাড়ী এখনত যাব লাগিব গাড়ী ভাড়াত আহিছোঁ 20 টকা 20 টকাকৈ ল'ব পাঠশালালৈকে ইয়াৰ পৰা গাড়ী কিহত যাওঁ এতিয়া কিহত যাওঁ কিহত যাওঁ খৰচে 50 টকা খৰচ হল আজ বা অলপ খোৱালি ভাল লাগিলে হয় নোখোৱালাক যেতিয়া উপায় নাই গাড়ী কিন্তু যাম হৈ গৈছে লাখপতি বাইদেউ বনাব বোলে ফৰ্ম জমা দিব লাগিব এতিয়া